মোৰ বুধৰে নন্দিনী অফিচত গৈ আৰু কাম কৰিবগৈ নালাগে। সলিহা পৰিয়ালৰ কোনো মহিলাই আজিলৈকে কাম কৰা নাই। হয় ছাৰ, তুমি পাগল হৈছা নেকি? মই পাগল হৈছোঁ ছাৰ, আহিলে ছাৰ মই আকৌ পাগল হ'ম, আপুনি হ'ব ছাৰ। তুমি গাভৰুতে কি আছিলা, কেনেকুৱা ঘৰৰ আছিলা, কি কি কৰিছিলা, সেইটো এইখন ঘৰত পাহৰি যাব লাগে। আপোনাৰ কথাৰ অৰ্থটো মই বুজা নাই পেহী। বুজাবলৈকেতো আহিছো। আজিৰ খণ্ডটি উপভোগ কৰক দিনৰ 2 বজাত।